আচ্ছাল ৱালাইকুম নেৱাজান কুক এণ্ড ব্লগছলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই অন্য এটা ৰেচিপি লৈ আহিছোঁ আশা কৰিছোঁ আজিৰ ৰেচিপিটো আপোনালোকে ভাল পাব আৰু যদিহে ভাল লাগে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু ফেচবুকত চালে মোৰ পেজটো ফ'ল' কৰি থ'ব এয়া মই চান্দা মাছ লৈছোঁ আৰু চান্দা মাছটো একেবাৰে জীয়া মাছ হয় অলপ আগতে মানুহ এজনে লৈ আহিছিলে তেখেতে ৰাখিছে আৰু লগতে এয়া বঙালী উৰহীৰ গুটি বঙালী উৰহি সকলোৱে চিনি নাপায় বহুতে চিনি পায় আৰু বহুতে চিনিও নাপায় যিয়ে নহওক মই গুটিখিনিহে আনিছিলোঁ সেইকাৰণে মানে বাকলিখিনি দেখুৱাব পৰা নাই আৰু আপোনালোকে মৰিচিনা বনাই খালে হেৰি কৰিব উৰহীৰ গুটিৰেও বনাই খাব পাৰিব বলকচোন কেনেকৈনো বনালোঁ তাকে চাওঁ মাছটো কাটি ধুই পিছত আপোনালোকৰ মাজলৈ আহি আছোঁ গুটিখিনি তিয়াই ৰাখিবলৈ বাতি এটা লৈছোঁ আৰু বাতিটোতে গোটেইখিনি গুটি ঢালি দিলোঁ এতিয়া পানী দি আছোঁ পানীখিনি গুটিখিনি তিয়াই ৰাখিব পৰাকৈ পানী দিলেই হ'ব আৰু দুঘণ্টা আঢ়ৈ ঘণ্টামান গুটিখিনি তিয়াই ৰাখিব লাগিব বগা গুটিখিনিৰ বাকলি উঠি যাব সহজতে কিন্তু ৰঙা গুটিখিনিৰ মানে বাকলি পেলাবলৈ অলপ অসুবিধা হয় সেইকাৰণে অলপ বেছি সময় তিয়াই ৰাখিব লাগিব আৰু তেতিয়াহে মানে ভালকৈ বাকলিখিনি উঠিব এয়া দুই আঢ়ৈ ঘণ্টামানৰ পিছত দেখক মই অলপ দেখুৱাই দি আছোঁ বাকলিখিনি কিমান সহজতে পেলাব পাৰিম আৰু ৰংটোও সলনি হৈ গৈছে পানীত গৈছেগৈ ৰংটো আৰু এতিয়া এনেকুৱাকৈ প্লেট এখন লৈ প্লেটখনতে অলপ লাহেকৈ হেঁচি দিলেই গুটিখিনি ওলাই গৈ আছে বাকলিৰ পৰা আৰু গোটেইখিনি এনেকুৱাকৈ বাকলি পেলাই ললোঁ আৰু এতিয়া ভালকৈ ধুই লৈছোঁ গোটেইখিনি গুটি আৰু এয়া মাছটো কাটি ভালকৈ ধুই লৈছোঁ এইফালে বিলাহী দুটা কাটি লৈছোঁ টুকুৰা টুকুৰকৈ আৰু এয়া পিঁয়াজ পাতল পাতলকৈ কাটি লৈছোঁ আৰু এইফালে কেঁচা জলকীয়া ফালি লৈছোঁ বস্তুখিনি ৰেডি কৰি ল'লোঁ এতিয়া কেনেকৈনো বনাওঁ আৰু ইয়াত মাছখিনি ভাজিবলৈ অলপ নিমখ জলকীয়া আৰু হালধি অলপ দি সানি ৰাখি দিম অলপ সময়ৰ কাৰণে আৰু এইফালে এতিয়া গেছত পেন এখন বহাই দিলোঁ পেনখনতে গোটেইখিনি গুটি ঢালি দিছোঁ বইল কৰি ল'বলৈ মাত্ৰ বইলহে কৰিম সিজাব নেলাগে আৰু এতিয়া অলপ পানী দি দিছোঁ আৰু লগতে অলপ নিমখ দি দিম এই গুটিখিনিৰ পানীখিনি বইল কৰাৰ পিছত পানীখিনি ৰাখিব নালাগে পেলাই দিব লাগে নহ'লে মানে অলপ কিবা তৰকাৰী বনাই খালে অলপ নিচা নিচা লাগে সেইকাৰণে মানে পানীখিনি পেলাই দিব লাগে আৰু ওপৰৰ এই ফেনাখিনিও পেলাই দিলোঁ আৰু এতিয়া বইল কৰি লোৱা হৈ গৈছে নমাই আকৌ মই পেনখন বহাই দিছোঁ আৰু অলপ তেল দিছোঁ তেলখিনি গৰম হৈ গৈছে এতিয়া ভাজিবলগীয়া মাছখিনি দি দিছোঁ মাছখিনি অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম এনেকুৱাকৈ এতিয়া উঠাই প্লেট এখনতে ৰাখি দিম আৰু ৰৈ যোৱা তেলতে মই পিঁয়াজখিনি দি আছোঁ পিঁয়াজখিনি অলপ ভাজি ল'ম অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম পিঁয়াজখিনি ভালকৈ ৰঙচুৱাকৈ ভাজি লোৱা হৈ গৈছে এতিয়া অলপ পানী দি আছোঁ মছলা পাউদাৰখিনি ব্যৱহাৰ কৰিবলৈ আৰু সোৱাদ অনুযায়ী নিমখ দিছোঁ জলকীয়া পাউদাৰ এচামুচ দিছোঁ হালধি পাউদাৰ এচামুচতকৈ অলপ কম দিছোঁ আৰু ধনিয়া পাউদাৰ আধা চামুচ দিছোঁ জিৰাৰ পাউদাৰ আধা চামুচ দিছোঁ মছলাখিনি ভালকৈ মিক্স কৰি লৈ আছোঁ মছলাখিনি ভালকৈ মিক্স কৰি দিয়াৰ পিছত অলপ সময় কাৰণে ঢাকনখন লগাই দিছিলোঁ আৰু এয়া অলপ সময় পিছতে ঢাকনখন আঁতৰাই দিলোঁ ভালকৈ অলপ সময় লৰাই থাকিম এনেকৈয়ে তেতিয়াহে মছলাখিনি ভালকৈ ভূঞি লোৱা হ'ব আৰু এয়া দেখক এক্সট্ৰা তেলখিনি ওলাই গৈছে মানে মছলাখিনি ভালকৈ ভুনি লোৱা হৈ গৈছে আৰু এতিয়া বইল কৰি ৰখা গুটিখিনি দি দিছোঁ গুটিখিনি দিয়াৰ পিছত অলপ সময় এনেকৈয়ে মছলাৰ লগত ভালকৈ ভাজি ললোঁ আৰু এতিয়া অলপ পানী দি আছোঁ ঢাকনখন লগাই দিছোঁ তিনি চাৰি মিনিটৰ কাৰণে গেছৰ জুই মেডিয়ামত আছে আৰু এতিয়া ঢাকনখন আঁতৰাই লৰাই দি আছোঁ তলত লাগি গ'লে তৰকাৰী খাবলৈ সোৱাদ নলগা হয় সেইকাৰণে অলপ পিছতে লৰাই দিলোঁ আকৌ ঢাকনখন লগাই দিছোঁ অলপ সময়ৰ কাৰণে পানীখিনি শুকাই গৈছে আৰু এতিয়া ঢাকনখনো আঁতৰাই দিছোঁ অলপ লৰাই দি আছোঁ আৰু চাই লৈও সিজিছেনে নাই মই বইল কৰি লোৱাৰ সময়ত মাত্ৰ বইলহে কৰিছিলোঁ সিজিবলৈ দিয়া নাছিলোঁ এতিয়া ভালকৈ সিজিছে আৰু অলপ লৰাই দিলোঁ আৰু জোল ৰাখিবলৈ পানী দি আছোঁ এতিয়া লগতে কেঁচা জলকীয়া আৰু বিলাহীখিনিও দি দিলোঁ আৰু লগতে মাছৰ মাথাটোও দিছোঁ ভিতৰৰ পৰা ভালকৈ সিজিবলৈ অলপ লৰাই দিলোঁ আৰু ঢাকনখন লগাই দিম চাৰি পাঁচ মিনিটৰ কাৰণে অলপ সময় পিছতে এনেকুৱাকৈ উতলি আছে আৰু মই ঢাকোনখন আঁতৰাই দিছোঁ এতিয়া অলপ লৰাই দি আছোঁ ভাজি ৰখা মাছখিনিও দি দিলোঁ আৰু এতিয়া আকৌ মই অলপ সময়ৰ কাৰণে ঢাকনখন লগাই দিছোঁ আৰু এই অলপ সময় পিছতে ঢাকোনখন আঁতৰাই দিলোঁ অলপ সময় এনেকৈয়ে উতলিবলৈ দিলোঁ অলপ চাই লওঁ বিলাহীখিনি সিজিছেনে নাই বিলাহী এতিয়াও ভালকৈ সিজা নাই সেইকাৰণে মই আকৌ ঢাকনখন লগাই দিম অলপ সময়ৰ কাৰণে আৰু এই ঢাকনখন লগাই দিছোঁ অলপ সময়ৰ পিছতে আকৌ এই ঢাকনখন আঁতৰাই দিছোঁ দেখক পানীখিনিও অলপ কমি আহিছে আৰু বহুত ধুনীয়াকৈ উতলি আছে মানে তৰকাৰীখিনি ৰেডি হৈ গৈছে এতিয়া অলপ সময় এনেকৈয়ে উতলিবলৈ দিম এতিয়া সৰু সৰুকৈ কাটি ৰখা ধনিয়া পাত অলপ ওপৰৰ পৰা ছটিয়াই দিলোঁ আৰু অলপ লৰাই দি আছোঁ তৰকাৰীখিনি ৰেডি হৈ গৈছে ঢাকনখন লগাই গেছ বন্ধ কৰি দিছোঁ আৰু বাতি এটাতে লৈ আপোনালোকক দেখুৱাই আছোঁ দেখক দেখিয়েই গম পাব খাবলৈ কিমান সোৱাদ লগা হৈছিলে বহুত সোৱাদ লগা হৈছিলে এয়া আমাৰ উৰহীৰ গুটিৰো বনাই খাব পাৰি মই পিছে বঙালী উৰহিৰ গুটিহে লৈছিলোঁ যিয়ে নহওক এনেকুৱাকৈ বনাই খালে বহুত সোৱাদ লগা হয় এনেকুৱাকৈ বনাই নেখালে এবাৰ বনাই খাই চাব আৰু যদিহে ৰেচিপিটো ভাল লাগে তেনেহ'লে লাইক এটা কৰিব আৰু বন্ধু পৰিয়ালৰ সৈতে শ্বেয়াৰ কৰিব আজিলৈ ইমানতে সামৰিছোঁ আকৌ আহিম অন্য এটা ৰেচিপি লৈ আল্লা হাফিজ